ডিব্ৰুগড় আৰক্ষীৰ বৃহৎ সাফল্য আৰক্ষীৰ জালত পৰিছে বৃহৎ স্মাগলাৰ ৰেকেট ডিব্ৰুগড়ৰ পাছালিৰ পৰা এটা গৰৰ খৰ্গ হাতী দাঁত সহ 19 গ্ৰাম ড্ৰাগছ আৰু 1,30,500 টকা জব্দ কৰিছে আৰক্ষীয়ে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মেৰাজ খান নামৰ এজন চোৰাং বেপাৰীক লগতে আনিছ খান নামৰ এজনক আটক কৰিছে আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছিল এই অভিযান এক ব্ৰেকিং নিউজ আমি পুনৰবাৰ জনাইছো ডিব্ৰুগড় আৰক্ষীৰ বৃহৎ সাফল্য আৰক্ষীৰ জালত পৰিছে বৃহৎ স্মাগলাৰ ৰেকেট ডিব্ৰুগড়ৰ পাছালিৰ পৰা এটা গৰৰ খৰ্গ হাতী দাঁত সহ 19 গ্ৰাম ড্ৰাগছ আৰু 1,30,500 টকা জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে আৰক্ষীয়ে লগতে গ্ৰেপ্তাৰ কৰিছে মেৰাজ খান নামৰ এজন চোৰাং বেপাৰীক আনিছ খান নামৰ এজনক আটক কৰিছে আৰক্ষীয়ে ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছিল এই অভিযান এজনী মানুহ এৰেষ্ট হৈছে তাৰ নামটো হ'ল মেৰাজ খান পাঁচালিপৰা এইটো অপাৰেশ্যন চলিছিলে আৰু আমাৰ ডিব্ৰুগড় সদৰ থানাৰ টীম গৈছিলে ডি এছ পি হেডকোৱাৰ্টাৰ গৈছিলে আৰু উদ্ধাৰ হৈছে এটা গৰৰ খৰ্গ ছাস্পেক্টেড টু বি এলিফেণ্ট টাস্ক আৰু কেশ উদ্ধাৰ হৈছে 1,30,000 প্ৰায় তো বাকী আমাৰ তদন্ত এতিয়া চলি আছে হেৰইন উইথ কণ্টেইনাৰ 19 গ্ৰাম আছে তো ইমান ৰিকভাৰী হৈছে আজি তেওঁৰ ঘৰটো হ'ল পাঁচালি সদৰ থানা এইটো এটা ৱাটাৰ টেংক আছিলে এইটো ৱাটাৰ টেংক পৰা এইটো ৰিকভাৰী হৈছে